एवरीवन सुकुस किचन और आन एटा भिडिओ लै आपनलोक सकलोके स्वागतम जनाइछो। आजि नारिकल पिठागुरि दि एटा सुन्दर रेसिपी लारु बनाइछो। साक्सन किमान धुनिया होइसे। एकेखिनि पिठागुरि गुर दि नारिकल दि दुटा माने डिजाइनर बनुवा होइसे। आपनलोके एई रेसिपिटो एबार ट्राइ करि साबो मय केने धरने न बनाइछो बोलक। देरी नक मूल भिडिओ चाह लाही एन प्रथम कैसा पिठागुड़ी अकमान पतलक भाजी लब लगे एजा हो गए नमाय लम इतना सेम कहते मैं एक बाटि गुड़ लो ये ढाली दस গুড়খিনি লগত একদম কমকে এইটো অকণমানি পাতি এক পাতি পানী দি দিছোঁ। তলত লাগি নধৰিব কাৰণে মই এই পানীখিনি দি দিছোঁ। এতিয়া গুড়খিনি এনেধৰণে লৰাই থাকিব লাগিব ভালদৰে গলি নোযোৱালৈকে। গুড়খিনি ভালদৰে গলি গৈছে, ধুনীয়াকৈ গলি গৈছে। ইয়াতে অলপ মই সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ। সেইটো অপশ্যনেল হয় কিন্তু দিলে টেষ্টটো ভাল হয়। আৰু মিঠা লগত অকণমান নিমখ দিলে আৰু এইটো ইলাচি লৈছোঁ, তিনিটা ইলাচি পিচি পেলাই লৈছোঁ। এয়া গুড়ি দিছোঁ আৰু গুড় দিয়া বাতিটোতে এক বাতি মই এয়া নাৰিকল ৰোকা লৈছোঁ। মই এয়া ফ্ৰেছ নাৰিকল লৈছোঁ। আপোনালোকে ডেচিকেটেড কোকোনাট বা শুকান নাৰিকলৰ গুড়ি থাকিলে ল'ব পাৰিব। এতিয়া এইখিনি ভালদৰে পগাব লাগিব মিঠৈটো। গুড়টো যেতিয়ালৈকে পাক নালাগে তেতিয়ালৈকে এনেকৈ লৰাই লৰাই থাকিব লাগিব অলপ। গুড়খিনি আৰু নাৰিকল ধুনীয়াকৈ এয়া ভজা হৈ গৈছে। ইয়াতে এতিয়া এই গুড় লোৱা বাতিটোতে এক বাতি মই এয়া পিঠাগুড়ি দি দিছোঁ। পিঠাগুড়িখিনি দি এতিয়া লৰাই দিব লাগিব ভালদৰে। মই এতিয়া গেছটো অফ কৰি দিলোঁ লগে লগে আৰু এতিয়া ধুনীয়াকৈ এনেধৰণে মিক্স কৰি ল'ব লাগিব। পকা মিঠৈ যেনেধৰণে বনায় তেনেধৰণেই বনাব লাগে। ইয়াত আৰু বেলেগ একো হেৰি নাই, বহুতেই সহজ হয়। এতিয়া এইখিনি কেৰাহীৰ পৰা মই নমাই দিম ডিছ এখনত, তাৰপিছত লাড়ু বনাম। এতিয়া এই কাঁহী এখনত মই এই পিঠাগুড়িখিনি নমাই দিলোঁ। ইয়াতে গৰম হৈ থকা অৱস্থাতে এই ঘিউ দিছোঁ এক চামুচ। এতিয়া ঘিউখিনি দি পেলাই ভালদৰে মিক্স কৰিব লাগিব। এনেকৈ মঠিব লাগিব। ঘিউটো দিলে কি হয় চেণ্টটো ভাল হয় খাবলৈ, টেষ্টটো ভাল লাগে। এই কাঁহীখন সৰু হৈ পৰিছে, অকণমান ডাঙৰ কাঁহী এখনত লৈ লওঁ। এনেকৈ চেপ দি যাম। ঘিউটো আপোনালোকে অকণমান হ'লেও দিবলৈ চেষ্টা কৰিব, তেতিয়া লাড়ুটো খাবলৈ যে বহুতেই টেষ্টি হয়। কি ধুনীয়া হৈছে এই লাড়ুটো, খাবলৈ যে বহুতেই টেষ্টি হয়, নাৰিকলো দিয়া থাকে যে। এতিয়া মই গোটেইখিনি এনেকৈ লাড়ু বান্ধি লওঁ, তাৰপিছত দেখাই আছোঁ পিঠা। এই লাড়ু বনাই হৈ গ'ল।
প্ৰথমতে এইখিনি লাড়ু বনালোঁ। একেখিনি পিঠাগুড়িয়ে মই এইকেইটাও বনাইছোঁ। ইয়াত অকণমান ঘিউ পৰিমাণটো অকণমান বেছিকৈ দি দিছোঁ, দি পেলাই মঠিছোঁ, সেইটো কাৰণে এনেকুৱা হৈ গৈছে কালাৰটো দেখিবলৈ। আৰু ভিতৰটো চাওকচোন কিমান ধুনীয়া হৈছে, এইটো আৰু কোমল হৈছে। এনেকৈ গোলকৈ দিলে হৈ যায়। আপোনালোকে যদি ভাবে এই পিঠাটো অলপ বেলেগ ডিজাইন এটা কৰোঁ বুলি, তেতিয়া এনেধৰণে এচা কি ধুনীয়া ডিজাইন হৈ গৈছে। এটা এনেকৈ গোলকৈ নেৰাখি পেলাই এনেকৈ ডিজাইন কৰি দিবও পাৰিব। এনেকৈ ডিজাইন কৰি ৰাখি দিব পাৰিব। এতিয়া গৰম হৈ আছে যে সেইটো কাৰণে অকণমান ঢিলা অকণমান দেখিছে, কিন্তু যেতিয়া ঠাণ্ডা হৈ যাব তেতিয়া যে বহুত ধুনীয়া হ'ব। এই চাওকচোন কি সুন্দৰ হৈছে, পেৰা মানে তেহেলে যাব। আপোনালোকে এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন, বহুতেই টেষ্টি হয়। ছেম বস্তুখিনিয়ে ইয়াতে অকণমান ঘি পৰিমাণটো অকণমান বেছিকৈ দি পেলাই মঠিব লাগে। আৰু এইটোতো পুৰা শুকান হৈ গৈছে ন, বেছি শুকান নিচিনা পালে মানে অকণমান ঘিউ দি ভালদৰে মঠি এই এনেধৰণৰ হ'ব, বহুত ধুনীয়া হয়। এনেকৈ এনেকৈ খালি এনেকৈ দিলেই হ'ল, চাওক কি সুন্দৰ হৈছে ডিজাইন। একেখিনি পিঠাগুড়িয়ে এইটো লাডুটো, এইটো অকণমান একদম পুৰা টান হৈছে, এইটো কামুৰি খাব লাগিব। এইটো ঘিউ দিয়া কাৰণে অকণমান কোমল হৈছে। আপোনালোকে এনেকৈ এবাৰ বনাই চাব, একেখিনি পিঠাগুড়ি নাৰিকল মিঠৈ দি পেলাই আপোনালোকে দুটা কোৱালিটিৰ এনেধৰণে পিঠা বনাব পাৰিব। মানে টেষ্টটো অকণমান বেলেগ হ'ব, ইয়াৰ ঘি ফ্লেভাৰটো ইয়াত বেছি আহিব, ইয়াত ঘি ফ্লেভাৰটো বেছি আহিব, ইয়াত কমকৈ আহিব। কিমান ধুনীয়া ইউনিক এটা ৰেচিপি, একে পিঠাগুড়ি একে মিঠৈ একেখিনি হেৰিয়ে খালি এইখিনিত অকণমান ঘিউটো সৰহকৈ দি পেলাই মঠিব লাগিব, তেতিয়া এনেকুৱা হ'ব। আৰু এইটোত অকণমান কমকৈ দিয়াৰ কাৰণে এইটো এনেকুৱা হৈছে। ঠিক আছে, আজি ৰেচিপিটো পিঠা ৰেচিপিটো বিহু স্পেচিয়েল পিঠা ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ বাই বাই।